লাঠিৰে কোবায়ো মানুহ মাৰিব পৰা হল অসম আৰক্ষীয়ে। আৰক্ষীৰ লাঠিৰ কোবত এইবাৰ ৰোগীৰ মৃত্যু। চিকিৎসালয়তে চিকিৎসাধীন ৰোগীৰ মৃত্যু আৰক্ষীৰ প্ৰহাৰত। ঘটনাৰ স্থান গোলাঘাট। গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল কমাৰ গাঁৱৰ অৰবিন্দ শইকীয়া। মঙলবাৰে বিয়লি ভৰি ফুলি যোৱাৰ বাবে পৰিয়ালে ভৰ্তি কৰাইছিল চিকিৎসালয়ত। গোলাঘাটৰ চিকিৎসালয়ত বিশেষ চিকিৎসা নকৰি যোৰহাট মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ মুকুলক। পৰিয়ালৰ লোকে যোৰহাট নিবলৈ টকা আনিবলৈ বুলি ঘৰলৈ গৈছিল, তেতিয়াই সংঘটিত হয় ঘটনাটো। ৰোগী অৰবিন্দ শইকীয়াই চিকিৎসালয়ত উগ্ৰ আচৰণ কৰাৰ লগতে খঙতে এডোখৰ ইটা দাঙি লোৱাৰ অভিযোগ। এই খবৰ দিয়া হয় চিকিৎসালয়ৰ চৌহদত থকা আৰক্ষী চকীত। অভিযোগ উপস্থিত আৰক্ষীয়ে অৰবিন্দ শইকীয়া কোবাই ভাঙিলে দুডাল লাঠি। বোলে আপোনাৰ মানুহটো বোলে দুডাল বেত ফালি দিলে নহয়, বোলে মোৰ ঘৰৰ মানুহ নাই হোৱা নেকি। মই বোলো আহি আছে, পাবহি পাবহি। মানুহটোৱে মোবাইলটো লৈ দৌৰ মাৰি গুচি গ'ল, ইটা এটা লৈছিলে। মই আকৌ ভাবিলো মোক মাৰিলে, পুলিচে মাৰিলে, পুলিচে ধৰিলে, পলাই গ'ল। বোলে ইটা গুটিটো ধৰি এনেকৈ দলি মাৰিব বিচৰা কেনে তেওঁলোকে খুব মাৰিলে। ইফালে এই অভিযোগ খণ্ডন আৰক্ষীৰ। আৰক্ষী দেখি চিকিৎসালয়ৰ পৰা ওলাই দৌৰা অৰবিন্দই ৰখাই থোৱা এখন গাড়ীত খুন্দা মৰাৰ ফলত মৃত্যু হোৱা বুলি মন্তব্য আৰক্ষীৰ। নাই নাই, আমি একো মাৰপিট কৰা নাই, পাব্লিকে বেৰি ধৰি আছে। পাব্লিকে বুলিলে আমি গৈ পোৱালে সি এইফালে দৌৰি গুচি, ভয়ত আমাক দেখি আমি যেতিয়া ওলাই গ'লোঁ, এতিয়া দৌৰি পেলাই আমাক দেখি ওলাই আহি এইখিনি গাড়ীখনত খুন্দা মাৰি সি পৰি আছে। আপোনালোকে মাৰপিট কৰিছে নাই কোৱা? পাব্লিকে মাৰিছে, পাব্লিকে যদি মাৰে আমি যোৱাৰ আগত মাৰিছে নাজানো। কিন্তু পৰিয়ালে মানি লোৱা নাই আৰক্ষীৰ এই ভাষ্য, বিচাৰিছে উচ্চ পৰ্যায়ৰ তদন্ত। এই ঘটনাৰ উচিত তদন্তৰ দাবী কৰি মৃতদেহ চমজি নোলোৱাৰ হুংকাৰ পৰিয়ালৰ। ভিডিঅ' জাৰ্ণেলিষ্ট ভাস্কৰৰ সৈতে গোলাঘাটৰ পৰা গিৰিণ বৰাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।